কোভিড-19 ৰ ভয়াবহতাৰ মাজতো ভক্তগণ ৰাইজ আজি ভক্তি ৰসত ডুব গৈছে মা দুৰ্গাৰ আৰাধনাত। কোভিড-19 ৰ ভয়াবহতাৰ বাবে এইবাৰ আনবাৰতকৈ পৃথক দুৰ্গোৎসৱ। কিছু নীতি নিয়মৰ মাজেৰেহে পালন কৰিব লাগিব মা দুৰ্গাৰ পূজা অৰ্চনা। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে ডিব্ৰুগড় বাহিৰৰ দুৰ্গামাক আদৰিবলৈ হৈছে প্ৰস্তুত। খনিয় যে এইবাৰ কোভিড-19 বাবে স্মৃত হৈ পৰিছে 171 বছৰে গৰকা ঐতিহাসিক বকুল চাহ বাগিচাৰ দুৰ্গা পূজাস্থলী। আৰু এই বিষয়ত চাওক আমাৰ এক বিশেষ প্ৰতিবেদন। নিউজ নাৱৰ হৈ মই পৰিণীতা হাজৰিকা উপস্থিত আছোঁ ঐতিহাসিক বকুলৰ দুৰ্গা পূজাস্থলীত। এইবাৰ বকুলৰ দুৰ্গা পূজা যিস্থলী আড়ম্বৰতা সেই আড়ম্বৰতা নাই, পূৰ্বতে ইয়াতে এই পূজাত প্ৰতি বছৰৰ দুৰ্গা পূজাখনি যথেষ্ট আড়ম্বপূৰ্ণ হয় আৰু যথেষ্ট ৰাইজৰ ভিৰ হয়। প্ৰতিগৰাকী ভক্তই বিচাৰে বকুলস্থিত এই দুৰ্গা পূজাখনিলৈ আহোঁ আৰু ইয়াতে মা দুৰ্গাৰ আশীষ লওঁ, কিয়নো এই দুৰ্গা পূজাখনি কেৱল দুৰ্গা পূজা নহয়, জাক জমকতাৰ পূজা নহয়, এই পূজাত আছে এটা ইতিহাস। যি ইতিহাস বিৰচিত এই পূজাস্থলীলৈ আহি প্ৰতিগৰাকী ভক্তই বিচাৰে মা দুৰ্গাৰ আশীষ লওঁ আৰু নিজৰ মনোকামনা ইয়াত ব্যক্ত কৰোঁ। এটা কথা জনপ্ৰবাদ মতে এই স্থানত এই পূজাস্থলী প্ৰতি বছৰে আচলতে আলি পূজাৰ যোগেদি আৰম্ভ হয়। এটা কথা উল্লেখ কৰিব লাগিব যে অসমৰ কোনো এখন পূজা নাই যি পূজাত আলি পূজা হয়। মা দুৰ্গাৰ পূজাৰ আৰম্ভণিৰ দিনাখন নিশা এবজাৰ সময়ত এক পূজাৰ সময়ত আলি পূজাৰ যোগেদি মা দেৱীক আমন্ত্ৰণ কৰি অনা হয় আৰু স্থাপিত কৰা হয় এই থানত। ইয়াৰ পিছতে আৰম্ভ হয় দুৰ্গা পূজাৰ আৰম্ভণি। আমি আগবাঢ়িবলৈ লৈছোঁ এই পূজাৰ কিছু দৃশ্য দেখুৱাবলৈ। যিহেতু এই পূজাস্থলীত আছে এটা ইতিহাস আৰু এই ইতিহাস হৈছে ইয়াতে প্ৰতি বছৰে নৱমীৰ দিনা যথেষ্ট সংখ্যক ইয়াতে বলি দিয়া হয়, বলি বিধান আছে, এই পূজাস্থলীৰ বলি বিধানৰ ব্যৱস্থা আছে। অসমৰ হয়তো বহুত দুৰ্গা পূজা বহু স্থানত দুৰ্গা পূজা হয় কিন্তু বলি বিধানৰ তেনেধৰণৰ ব্যৱস্থা নাই। কিন্তু এই পূজাস্থলী আচলতে আলি পূজাৰ যোগেদি আৰম্ভ হয় বলি বিধান। যিদিনা নিশা মা দুৰ্গাৰ আলি পূজা হয় আৰু সেইদিনাখন এটি ছাগলী বলি দি পেলাই এই পূজা আৰম্ভ হয় আৰু নৱমীৰ দিনা ইয়াত যথেষ্ট বলি বিধানৰ ব্যৱস্থা আছে, যথেষ্ট সংখ্যক বলি দিয়া হয়। কিন্তু এইবাৰ কোভিড প্ৰটোকল নিয়ম অনুসৰি আমি জনা মতে এই পূজাস্থলীত এইবাৰ বলিৰ ব্যৱস্থা নাই। এইখিনিতে আগবাঢ়িবলৈ লৈছোঁ পূজাস্থলীলৈ। এটা বিৰাট এটা মণ্ডপ আছে আৰু যিটো মণ্ডপত প্ৰতি বছৰে মা দুৰ্গাক স্থাপিত কৰা হয়। উল্লেখ্য আমি এইখিনিতে এটা কথা কৰিব পাৰিম যে কলিকতাৰ পৰা সুদূৰ কলিকতাৰ পৰা অনা মা দুৰ্গাৰ মৃন্ময় প্ৰতিমা ইয়াতে স্থাপিত কৰা হয়। যি প্ৰতিমাৰ ৰূপ দেখা পায় সকলোৱে হয়তো মা দুৰ্গাৰ চৰণত এপাহি গন্ধপুষ্প দি তেওঁৰ ওচৰত আশীষ ল'বলৈ বিচাৰে আৰু নিজৰ মনোকামনা ব্যক্ত কৰিব বিচাৰে। এই পূজাৰ আচলতে যি ইতিহাস সেই ইতিহাসৰ বাবেই হয়তো বহু মানুহ ইয়ালৈ ঢাপলি মেলি আহে, কাৰণ জনপ্ৰবাদ মতে এই পূজাত আছে মানুহৰ মনৰ ইচ্ছা পূৰণৰ এক বতৰা। আৰু সেইবাবে হয়তো এই পূজাস্থলীলৈ কেৱল অসমৰ ডিব্ৰুগড়ৰ নহয় সুদূৰ উজনি নামনি সকলোৰে পৰা আহে ভক্তৰ আগমন হয়। প্ৰতি হাজাৰ হাজাৰ ভক্তৰ ইয়াত আগমন হয়। কিন্তু এটা কথা উল্লেখ কৰিব লাগিব, এবাৰ কোভিড প্ৰটোকল নিয়ম অনুসৰি এই পূজাস্থলীত পূজা অৰ্চনা হ'ব সম্পূৰ্ণ ঘট পূজা আৰু বৈদিক নীতি নিয়মেৰে। পূৰ্বতে তান্ত্ৰিক পদ্ধতিৰে পূজা অৰ্চনা হৈছিল কিন্তু এইবাৰ সেয়া কোভিড-19 বাবে তেওঁলোকে কৰিব নাই কৰা। আৰু ইয়াতে যিটো মেলাৰ ব্যৱস্থা হয় বা দোকান পোহাৰৰ ব্যৱস্থা হয় এইবাৰ সেয়াও নিষিদ্ধ কৰা হৈছে। আগবাঢ়িবলৈ লৈছোঁ এই পূজাৰ এটা আন এক ইতিহাসলৈ। যিটো ইতিহাস আমি দেখুৱাবলৈ বিচাৰিছোঁ পূৰ্বতে এই স্থানত আচলতে যেতিয়াৰ পৰা মা দুৰ্গাৰ ইয়াত পূজাৰ অৰ্চনা চলিছিলে সেই তেতিয়াৰ পৰাই ইয়াত আচলতে বলি ব্যৱস্থা আছে। প্ৰতিটো দুৰ্গা পূজাৰ সময়ত ইয়াত বলি ব্যৱস্থা আছে, সেয়া বাহিৰৰ যিটো মণ্ডপ তাতে হয়। কিন্তু আচলতে ইতিহাস বিৰচিত এই পূজাস্থলীত এই স্থানত আচলতে দুৰ্গা মা দুৰ্গালৈ বুলি বলিৰ ব্যৱস্থা কৰা হৈছিলে। প্ৰতি বছৰে ইয়াতে মা দুৰ্গাৰ বাবে বলি দিয়া হয়। জনপ্ৰবাদ মতে এই স্থানত হেনো মানুহৰ বলি দিয়া হৈছিলে কিন্তু সেয়া কিমান দূৰ সত্য সেয়া সময়ে ক'ব বা আমি কমিটিৰ মানুহৰ পৰা আমি জানিব পাৰিম। কিছু সময়ৰ পিছতে আমি কমিটিৰ মানুহৰ সৈতে বাৰ্তালাপ কৰিম আৰু যেতিয়া আমি ইয়াৰ প্ৰকৃত সত্যটো জানিবলৈ বিচাৰিম। ইয়াতে আচলতে এই থান খুব ইতিহাস বিৰচিত, এই থান জাগ্ৰত বুলি কোৱা হয়। আৰু এই থানৰ কিছু দৃশ্য মই দেখুৱাবলৈ বিচাৰিম। স্থাপিত কৰা হৈছে মা দুৰ্গা পিণ্ডি আৰু এই পিণ্ডিক সকলোৱে প্ৰণাম জনাই আশীষ বিচাৰে যে তেওঁলোকৰ নিজৰ মনৰ ইচ্ছা পূৰ্ণৰ বাবে। ইয়াতে মা দুৰ্গাক পূজা অৰ্চনা প্ৰতিদিনে পূজা অৰ্চনা কৰা হয় আৰু বৰ্তমান ইয়াত পূজা অৰ্চনা চলি আছে। কিছু সময় পূৰ্বে ইয়াত পূজা অৰ্চনা কৰা হৈছে, মা দুৰ্গাক আমন্ত্ৰণ জনাইছে মা দুৰ্গাক যে ভক্তসকলৰ মনৰ ইচ্ছা পূৰ্ণ কৰক, আশীৰ্বাদ দিয়ক যাতে সকলো ভক্তই কুশলে মংগলে থাকক আৰু যিটো অসমৰ
ঘৰ বা দেখৰ যে সমস্ত সমস্যা হে সমস্যা মা দুৰ্গা যাতে নিৰ্মল কৰক অখুয়া খপিতি নাইকিয়া কৰক আৰু আগবাঢ়ি বলে লৈছো এবাৰ পূজা কমিটিৰ এগৰাকী বিষয়ববীয়া কাখলৈ তেখেতৰ পৰা জানিব বিচাৰিম এই পূজাৰ বিশেষত্ব কি বা এই পূজাৰ প্ৰতি বছৰে যে এই থানত পূজা কৰে ইয়াৰ নীতি নিয়মাৱলী কেনেকৈ ইয়াৰ পূৰ্বে মই দেখুৱাব বিচাৰিছোঁ আন এখন থানলৈ এজুপি বেলগছ যিহেতু 171 বছৰে গৰকা এই পূজাস্থলী এই পূজাস্থলী আৰম্ভণি দিনৰ পৰা জনপ্ৰবাদমতে আমি শুনা পাওঁ যে এই বেলগছজুপিও হেনো 171 বছৰ ইয়াতে গৰকিছে আৰু এই বেলগছৰো পূজা ইয়াতে হয় ইয়াতে পূজাৰ ব্যৱস্থা আছে প্ৰতিজন ভক্তই আহি বেলগছত পানী আগবঢ়ায় আৰু নিজৰ মনৰ ইচ্ছা ইয়াতে বেকট কৰে আৰু তেওঁলোকৰ মনৰ ইচ্ছা পূৰ্ণৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনায় আগবাঢ়িবলৈ লৈছোঁ এই পূজা কমিটিৰ এগৰাকী বিষয়ববীয়ালৈ আৰু তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম এইবাৰ দুৰ্গা পূজাখনি কেনেধৰণে বকুলত অনুষ্ঠিত কৰা হ'ব বা কেনেধৰণে এই পূজাৰ নীতি নিয়মবিলাক পালন কৰিব যিহেতু চৰকাৰে এইবাৰ নীতি নিৰ্দেশনা যথেষ্টখিনি দিছে কাৰণ কোভিড-19 জুৰুলা কৰা দেশৰ সমস্যা সমগ্ৰ বিশ্বতে কোভিড-19 জুৰুলা কৰিছে মানুহক কোভিড-19 বহু মানুহ ইতিমধ্যে আক্ৰান্ত হৈছে আৰু সেয়েহে চৰকাৰে সকলো ভক্তৰ ইচ্ছা পূৰণৰ বাবে ইয়াতে দুৰ্গা পূজাৰ অনুমতি প্ৰদান কৰিছে যদিও এইবাৰ কিন্তু দেশত ক'তো এবাৰ মূৰ্তি পূজাৰ ব্যৱস্থা কৰিবলৈ মনা কৰিছে গতিকে প্ৰতিখন পূজাস্থলীত অনুষ্ঠিত হ'ব ঘট পূজা বৈদিক নীতি নিয়মেৰে পূজা হ'ব যিহেতু পূৰ্বতে আচলতে ইয়াতে তান্ত্ৰিক পদ্ধতিত যিটো পূজাৰ ব্যৱস্থা কৰা হৈছিল কেৱল বকুল পূজা নহয় সমগ্ৰ দেশতেই তান্ত্ৰিক পদ্ধতিৰ পূজা অৰ্চনা কৰা হৈছিল মা দেৱীক আবাহন কৰি কৰা হৈছিল কিন্তু এইবাৰ মৃন্ময় মা দুৰ্গাৰ মূৰ্তি নহয় এইবাৰ বৈদিক পদ্ধতিৰে আৰু ঘট পূজাৰ যোগেদি পূজা অৰ্চনা কৰিব কিন্তু বকুল পূজাৰ ইতিহাসেই বেলেগ বকুল পূজাৰ বিশেষত্ব আছে আৰু এই পূজাস্থলীত যথেষ্ট সংখ্যক ৰাইজৰ ভিৰ হয় উজনিৰ পৰা নামনিলৈ ভক্তই আহে ইয়াত পূজাস্থলীত প্ৰণিপাত জনাই গন্ধপুষ্প অৰ্পণ কৰি মা দুৰ্গাৰ আশীষ ল'বৰ বাবে নিজৰ মনৰ ইচ্ছা বেকট কৰে আৰু তেওঁলোকৰ ইচ্ছা পূৰণৰ বাবে মা দুৰ্গাৰ ওচৰত সেৱা আগবঢ়ায় মই আগবাঢ়িছোঁ কমিটিৰ এগৰাকী বিষয়ববীয়াৰ ওচৰলৈ কাষলৈ আৰু তেখেতৰ পৰা জানিবলৈ বিচাৰিছোঁ এই দুৰ্গা পূজাৰ কি বিশেষত্ব এই দুৰ্গা পূজাৰ কেনেধৰণে ইয়াত এইবাৰ জাকজমকতাও হয় কিন্তু প্ৰকৃতপক্ষে জাকজমকতা বুলি ইয়াত নহয় ইয়াতে মা দুৰ্গাৰ যি জাগ্ৰত মূৰ্তি সেই তেওঁক এবাৰ দৰ্শন কৰাৰ বাবে আচলতে বহুত ঠাইৰ পৰা ভক্তৰ ইয়াতে ভিৰ হয় এইবাৰ আপোনালোকে ইয়াতে কেনেধৰণে পূজা অনুষ্ঠিত কৰিবলৈ প্ৰথমতে মই বকুল দুৰ্গা পূজা উদযাপন কমিটিৰ সভাপতি হিচাপে আপোনালোকক চেনেলত অভিনন্দন আৰু পূজাৰ উপলব্ধনাই অনুৰোধ জনাওঁ আমাৰ এই পূজাখন 2020 আমাৰ 171 বছৰ অতিক্ৰম কৰি গৈছে আমাৰ পূজাৰ যেতিয়া নেকি আমাৰ পূজাখন পতাৰ আগতে অহাৰ আগতে আমাৰ এই চা শ্ৰমিকৰ যিবিলাক মানে যিবিলাকে কাম কৰি আছে তেখেত এটা বোনাছ বোলা কিনে এটা হেৰি আহে যেতিয়া নেকি 20% বোনাছ ঘোষণা কৰি দিয়া হয় তে সেই তেতিয়াৰ পৰা আমাৰ পূজাখনৰ মহত্বটো ক্ৰমান্বয়ে বাঢ়ি যায় যিহেতু আমাৰ এই পূজাখন আমাৰ চা শ্ৰমিক যিসকল আছে আমাৰ উপ কৰ্মচাৰীবিলাক আছে আমাৰ কৰ্মচাৰী বন্ধুবৰ্গসকল আছে তেখেতসকলৰ যিবিলাক বৰঙণি আছে তেখেতসকলৰ বৰঙণিৰ পৰাহে আজি আমাৰ এই পূজাখন হয় আৰু প্ৰথমতে মই বকুল চাহ বাগিচাৰ জ্যেষ্ঠ পৰিচালক বৈকুণ্ঠ ছাৰক এইকাৰণে ধন্যবাদ দিব বিচাৰিছোঁ আৰু মই ৱেলফেয়াৰ অফিচাৰ নিতুল প্ৰাণ শইকীয়াক এনেকৈ ধন্যবাদ দিব বিচাৰিছোঁ পূজা কমিটিৰ ফালৰ পৰা কাৰণ আমাৰ যেতিয়া নেকি চাহ শ্ৰমিকসকলে এটা আশা কৰি থাকে যে দুৰ্গা পূজাত আমি এটা বোনাছ পাওঁ সেই বোনাছৰ কথাটো যেতিয়া নেকি 20% ঘোষণা কৰি দিয়াৰ লগে লগে 20% ঘোষণা কৰি দিয়াৰ লগে লগে তেখেতসকলৰ আমাৰ চাহ শ্ৰমিকৰ যিবিলাকৰ মনৰ উৎসাহ তেখেতসকলৰ কামৰ প্ৰতি অতি মানে আগ্ৰহী আৰু পূজাখন কেতিয়া আহিব স্বইচ্ছাৰে তেখেতসকলে 20% বোনাছ হেৰি কৰিব তাৰ প্ৰতি লক্ষ্য ৰাখি তেখেতসকলে কাপোৰ কানি আদি কৰি আৰু পূজাখন পাৰ কৰিবৰ কাৰণে মানে যথেষ্ট হেঁপাহ আছে এইকাৰণে মই বকুল চাহ বাগিচাৰ জ্যেষ্ঠ পৰিপালক আৰু আমাৰ ৱেলফেয়াৰ অফিচাৰক মই ধন্যবাদ আমাৰ পূজা কমিটিৰ পৰা দিছোঁ দ্বিতীয়তে আমাৰ এই পূজাখন যেতিয়া নেকি এইবাৰ 2020 কৰোণা ভাইৰাছ বা কোভিড-19 প্ৰতি যিটো লক্ষ্য ৰাখি কেনে আমাৰ চৰকাৰে যিবিলাক নীতি নিয়ম মানে আমাক বান্ধি দিছে সেইটো হিচাপত আমি এইবাৰ বকুল চাহ বাগিচাত
বিগত বছৰত আমি তান্ত্রিক পদ্ধতিৰে পূজাখন আয়োজন কৰা হৈছিল কিন্তু এই বছৰত আমি মানে বৈদ্যুতিক নীতিৰে ঘট পূজাখন পাতিবৰ কাৰণে আয়োজন কৰিছোঁ কিন্তু অসমৰ ভিতৰত এনেকুৱা এটা ঠাই নাই য'ত নেকি আমাৰ আলি পূজা নহয় কিন্তু একচেপ্ট বকুলৰ বাহিৰে গতিকে বকুলত আলি পূজা বুলি কেনে ক'লে আমি তাৰ পৰা আমি কালী দেৱীক বা দুৰ্গা দেৱীক আমি আদৰি আনি কিনে তাত কিন্তু আমি কিবা এটা বলি দিব লগা হয় কিন্তু এইটো কথা আমি পূৰ্বপুৰুষৰ পৰা কিছুমান কথা আমি মানে শুনিবলৈ পাইছোঁ সংবাদদাতাৰ মাধ্যমৰ যোগেদি বা টিভি চেনেলৰ যোগেদি এনেকৈ কিছুমান কথা আমি শুনিবলৈ পাইছোঁ যে তাত নৰবলি দিয়া হৈছে কিন্তু এইটো কথা আমি কিন্তু জ্ঞাত নহওঁ যিহেতু আমি যিটো বস্তু আমি দেখিছোঁ আৰু আমাৰ যিসকল মানে বয়সস্থ মানুহ দাদা ককাসকলক তেখেতসকলক সুধিছোঁ যে ইয়াত বকুল চাহ বাগিচাত এনেকুৱা এটা কাৰ্য হৈছিলে নেকি অদূৰ ভৱিষ্যতে এনেকৈ নৰবলি কিবা এটা পন্থা চলি আছিলে নেকি তেখেতসকলে কৈছে বাবা আমিতো এতিয়ালৈকে গম পোৱা নাই কিন্তু এই কথাটো আমি কিছুমান সংবাদ মাধ্যমৰ যোগেদি আমি শুনিবলৈ পাইছোঁ যে নৰবলিৰ কথাটো কিন্তু এইটো কথা সত্য নহয় যিহেতু আমি যেতিয়াৰ পৰা আমি গম পাইছোঁ আমাৰ ককা দেউতাহঁতৰ পৰা আমি জানিবলৈ পাৰিছোঁ যে ছাগলী বলি দি কিনে দেৱী মাক আদৰি আনি কিনে আমি কালী দেৱী থানত মানে তেখেতক মানে স্থান দিয়া আচ্ছা এইখিনি এটা কথা সুধিম যিহেতু আলি পূজাৰ ব্যৱস্থাটো আচলতে অসমৰ কোনো মা দুৰ্গাৰ মানে দুৰ্গা পূজাৰ সময়ত ক'তো এনেকৈ আলি পূজাৰ ব্যৱস্থা নাই মানে আলিৰ পৰা মা দুৰ্গাক আদৰি আনি স্থাপিত কৰা ইয়াতে কি কাৰণত এই ব্যৱস্থা কৰা হ'ল বা কিয় এই এনেধৰণে মা দুৰ্গাক আদৰি অনাৰ ব্যৱস্থা এই কথাটো ক'বলৈ গ'লে মই বিতংভাৱে আপোনালোকক জনাই দিছোঁ যে আমাৰ বকুল চাহ বাগিচাত দুজন কৰ্মচাৰী আছিলে তেখেতৰ নাম আছিলে কালীপদ আৰু হৰিপদ তেখেত মানে সিহঁতে অকণমান তান্ত্ৰিক বিদ্যাত পাকৈত আছিলে তেখেতসকলে হেড টি হাউচ আছিলে মানে বাগানৰ ভিতৰত যিটো পাত হেৰি কৰে সেইটো তেখেতসকলে বাৰটা এটামান বজাত যেতিয়া কামৰ পৰা গৈ থাকোঁতে তেখেতসকলে মানে কিবা এটা চাই পালে এনেকৈ ৰাস্তাত চাই পালে জাক জমকৰ নিচিনা মানে জ্বলি থকা তে সেই ব্যক্তিজন যিজনে কালীপদ আৰু হৰিপদ বুলি কেনে যিজন ব্যক্তি আছিলে কৰ্মচাৰীজন আছিলে দাদাজন আছিলে তেখেতে কি কৰিলে নিজৰ গাটো তান্ত্ৰিক বিদ্যাৰে বান্ধি কিনে গা পা ধুই মেলি কিনে তান্ত্ৰিক বিদ্যাৰে বান্ধি কিনে তেখেতে তেখেতক ওচৰত গ'ল কোৱা মতে আমিতো ইমানখিনি কথা যিটো কথা কৈছে সেইটো কথা আপোনালোকৰ আগত মানে অৱগত কৰিলোঁ তেখেতসকলে কোৱাৰ মতে যে গা পা ধুই মেলি কিনে নিজৰ বিদ্যাৰে তেখেতসকলে গাটো বান্ধি কিনে তেখেতসকলে তাত গ'ল যে তেখেতসকলক সুধিলে যে মা আপোনালোকে কি বিচাৰিছে তেখেতসকলে ক'লে যে আমি এনেকৈ স্থান এটা বিচাৰিছোঁ আমি আমুক হওঁ আমুক দেৱী হওঁ গতিকে আমি এটা আশ্ৰয় বিচাৰিছোঁ তো গতিকে সি ক'লে সেই দাদাজন ক'লে যে আমি আপোনালোকক কেনেকৈ আশ্ৰয় দিব লাগিব যে আপোনালোকে আনি কিনে আমাক এটা তাত মানে পূজা পাতল কৰি কিনে আপোনালোকে এটা স্থান দিয়ক আপোনালোকৰ গোটেই আমাৰ যিবিলাক এৰিয়া আছে বকুল চাহ বাগিচাৰ যিবিলাক মানে ওচৰ চুবুৰীয়া আছে চবতে মানে শান্তিপ্ৰিয় এটা হেৰি তেতিয়া সেই ব্যক্তিজন যেতিয়া নেকি কালীপদ যিজন কৈছে তেখেত সেই শৰ্মাজন তেখেতে এখন মিটিং দিলে মিটিং দিয়াৰ পাছত মানে তেখেতসকলে আলোচনা কৰিলে যদি দেৱী মাই আপোনাক মানে সপোনতো যদি আপোনাক দেখা দিছে যে স্থান এটা দিব লাগিব তেতিয়াহ'লে প্ৰথম যেতিয়া কালী পূজা দুৰ্গা পূজা হ'ল সেইটো সময়ত প্ৰথমতে ৰাজগড় লাইন বকুল চাহ বাগিচাৰ ৰাজগড় লাইনত এটা পুৰণা কালী থান আছে সেই কালী থানত মানে দুৰ্গা দেৱীৰ পূজা আয়োজন কৰা হৈছিল তাত কেইবাবছৰো দুৰ্গা পূজাৰ মানে আয়োজন কৰাৰ পাছত সিদ্ধান্ত ল'লে এই পূজা মন্দিৰটো বনাবৰ কাৰণে গতিকে প্ৰত্যেকজন চাহ শ্ৰমিকৰ পৰা নিজৰ দৰমাৰ পৰা কৰ্তন কৰি কিনে এই বৰ্তমান আমাৰ যিটো পূজা মণ্ডপ আছে সেই পূজা মণ্ডপটো বনালে আৰু সেই তাৰ নেক্সট বছৰৰ পৰা আমাৰ এই পূজাঘৰত মানে পূজা মানে পাতিবলৈ কৰিছে বৰ্তমান এতিয়া ১৭১ বছৰ অতিক্ৰম কৰিছে সেই কথাটো আমি জানিবলৈ পাইছোঁ এইবাৰ মা দুৰ্গা পূজা অৰ্চনাত কেনেকৈ কোভিড প্ৰট'কল আপোনালোকে মানিব কি মানিব এইবাৰ গভৰ্ণমেণ্টে আমাৰ চৰকাৰে যিবিলাক আমাৰ কোভিড প্ৰট'কলৰ প্ৰতি লক্ষ্য ৰাখি যিবিলাক আমাক চৰ্ত বান্ধি দিছে প্ৰথম কথা হ'ল যে আমি দুৰ্গা পূজাটোক মানে বৈদ্যুতিক নীতিৰে ঘট পূজা কৰিম দ্বিতীয়তে আমাৰ বিগত বছৰত যিবিলাক প্ৰসাদ বিতৰণ কৰিছিলোঁ সেইধৰণে আমি প্ৰত্যেক ডিভিজনত আমি প্ৰসাদ বিতৰণ কৰিছিলোঁ সেইটো আমি প্ৰসাদ বিতৰণ কৰাটো আমি বন্ধ কৰিম দ্বিতীয়তে আমাৰ যিটো বলি প্ৰথা হয় ছাগলী বলি দিয়া হয় হাঁহ বলি দিয়া হয় এপ্ৰক্সিমেটলি আমাৰ ছাগলী কমপক্ষে হ'লেও 60টা 70টা ছাগলী বলি দিয়া আৰু হাঁহ কমেও
60-70 মানে সত্তৰ আশীটা মানে হাঁহ আহে, তাৰপিছত কুঁহিয়াৰ আহে, তাৰপিছত মানে কাৰোবাৰ পানী কোমোৰা আহে। ঠিক তেনেধৰণৰ দৰ্শনাৰ্থীসকলৰ যিবিলাক মা দুৰ্গা দেৱীৰ মানে আশীষ লৈ কিনে তেখেতসকলে যিটো মনোকামনা পূৰা কৰি কিনে আহে, তেখেতসকলে ইয়াত বহি বলি বিধান কৰি কিনে তেখেতসকলে সেই মনোকামনাটো সম্পূৰ্ণ হয়। কিন্তু এইবাৰ কোভিড প্ৰট'কলৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ আমি কিন্তু বলি বিধানৰ কাৰ্যটো আমি কিন্তু এইবাৰ নিষিদ্ধ কৰা হৈছে। হয়, এটা ইতিহাস আমি জানিব পাৰিলোঁ যে আলি পূজা কি কাৰণত আচলতে কৰা হৈছিলে। এই বাগানৰে দুগৰাকী কৰ্মচাৰীৰ আচলতে সপোনত দেখা একে এক দৃশ্যৰ পাছৰ পৰাই ইয়াতে নিয়মাৱলী পালন কৰা হৈছে আৰু মা দুৰ্গাক আলি পূজাৰ যোগেদি আবাহন কৰি আনি এই স্থানত স্থাপিত কৰা হয়। সেয়েহে হয়তো বকুলৰ এই পূজাখনক সকলো ভক্তই কয় জাগ্ৰত পূজা, কাৰণ বকুলৰ এই পূজাত আহি যি ব্যক্তিয়ে যিসকল ভক্তই মা দুৰ্গাক পূজা অৰ্চনা কৰিছে, গন্ধপুষ্প অৰ্পণ কৰিছে, আশীষ লৈছে, সেই ভক্তৰ মনোকামনা পূৰ্ণ হৈছে আৰু সেই ভক্তই বছৰে বছৰে আহি এই থানত মা দুৰ্গাৰ ওচৰত আশীষ লৈ আহিছে। আৰু যিহেতু এইবাৰ কোভিড প্ৰট'কল মানি সকলোৱে পূজা অৰ্চনা কৰিব, কিন্তু বকুলৰ এই পূজা পূৰ্বৰ দৰেই একেই থাকিব, পূৰ্বৰ দৰেই ভক্তৰ ইয়াতে ভিৰ হ'ব, ভক্তৰ আগমন হ'ব আৰু আশীষ ল'ব মা দুৰ্গাৰ ওচৰত। নিউজ নাৱৰ হৈ মোৰ সহযোগী সুজয় ভৌমিকৰ সৈতে মই পৰিণীতা হাজৰিকা, ডিব্ৰুগড়।